Finally, Sahar Shokin Manu. Sahar, thank you, Franco. Adi first time Mumbai help kuche run. So aerobic at the ACL. Adi to last day, but still, I'm going to search for you. On social media, to thank you. Online, I'm going to aerobic at t.com. Aerobic at t, I'm online. Sawa pare because what do you know variety is good to look at life for Kwan as well. I try going second. Aru all different flavors. Apni aroma tea, babo, blue tea, super strong tea, masala tea, peel tea. Oh, it'll be interesting. Last in the before in a con launch coincide. They are namots. It is Homer Sa, peel acid. Wow. I don't know what you have to get Zelensky, super strong. Real. অনলাইন কারণে কিউআর কোডখন ভালকে ফোকাস কৰি মানে কিউআর কোডটো চাই লব নি যে বৰিয়া থ্যাংক ইউ ফ্র্যাঙ্ক মই ইয়া খাইছো 1 লাখ টকা লাগা কিলো এটো 1 লাখ টকা লাগে বিক্ৰী হয় তা মানে 1 লাখ টকা লাগে বিক্ৰী হৈছে সো 1 লাখ টকা চা খাই আছে দেই 1 লাখ টকা চা ফুলালি অটোডক্স ওয়াও নাইস গোল্ডেন টি এরু এটো মানে বাহৰ সুঙা Program চলি আছে মানৰ খঙা সমাগম হৈ গল ট্রান্স এফেক্ট হেল্লো হোৱাটস আপ এভৰিবডি হাউ আৰ ইউ অল ডুইং উই আৰ ট্রান্স এফেক্ট এণ্ড উই আৰ ফিলিং অসম টু বি হিয়াৰ টুনাইট হাউ আৰ ইউ গাইজ ডুইং ইয়া কেন আই সি ইয়াৰ হেণ্ডছ আপ ইন দি এয়াৰ এভৰিওৱান ये बहुत लंबा उठाना पड़ेगा मिलिए इनसे सर आपका नाम बताओ एक बार देख ही लेता हूँ पवन पवन जी जो कि नॉर्थ ईस्ट फेस्टिवल के सिक्योरिटी पे है इनकी हाइट है 6 feet 7 inches बाप रे दबा चाके परफॉर्मिंग या मिस्टर जुबिंदर बहुत लवली क्राउड चलता फिरता बगीचा रेवती की खबर तू क्या कुटे दे फुल फुल इसे बखन तो बाय द वे रेवती आज ही बहुत बसरा बहुत लोग पैसे राती बाल लोग पैसे किन्हों कौन लोग पैसे रामी अपना नखो हर को बोलना यह है ना को भाई ना अभी एक अलग बेस्ट शॉपिंग कोई लुई रे मानो बुझी पाले यार डे गुड लक सुबिन गार्ड পলিউশন বহুত বেছি ইয়াতে তাৰ উপৰিও মানে ৰোড দেখি পোৱা নাই আৰু বহুত নম্বৰ অটো ৰাইড লৈছোঁ অটোখন এইবোৰে খিকি চিকি নাই ঠাণ্ডাৰ অৱস্থা বেয়া হৈ গৈছে বাট দিল্লী কি চৰ্দি আহা কি কোৱা বাপৰে পিছে আজি মোৰ জন্মদিনৰ উপলক্ষে শ্ৰীমতীয়ে আহি ছাৰপ্ৰাইজ দিলে যেতিয়া মোমতী খালোৱে মই গতিকে ভাল লাগিছে অলপ মন্দিৰ চন্দিৰ যাওঁ পূজা পাঠ কৰোঁ সেৱা এটা কৰোঁ তাৰপৰা ক'ৰবাত ভাতটো খাওঁ সেয়াই দিল্লীৰ পৰা কাইলৈ গুৱাহাটী বৰ্তমানে ভইচ অভাৰখিনি আমি ঘৰৰ কমফৰ্টত বহি পেলাই মই দি আছোঁ এতিয়া আপোনালোকে হয়তো টিকলিৰ মাত টিকলিৰ মাকৰ মাত মাহীয়েকৰ মাত বা আমাৰ নেনীৰ মাত শুনি যাব পাৰে গতিকে ক্ষমা প্ৰাৰ্থী আগতে
গতিকে আমি সেইদিনাখন কি কৰিম কি কৰিমকৈ ঘূৰি পকি ডি এল এফৰ মলত সোমালোঁ, যিটো আপোনাৰ চিলেক্ট চিটি ৱৰ্ক চাকেট একদম লগতে লাগি আছে ডি এল এফ। তাতে গ'লোঁ, সেয়া টিকলিমাৰ্ট শুনিছে চাগে। আমি গৈ লাঞ্চ কৰিম ভাবিলোঁ, চ' ফিপ পপ বুলি এখন ধুনীয়া ৰেষ্টুৰেণ্ট, ফাইন ডাইন, তাতে সোমালোঁ। চ' তাতে সোমাই মেনিউ চাই আমি অৰ্ডাৰ কৰিলোঁ কিবা কিবি খাবলৈ। বাকী সেয়াই, বৰ ভাল লাগিলে কিন্তু জেগাটুকুৰা। চ' বয়স বাঢ়ি আহিছে, বাৰ্থডে বুলি একো ডাঙৰ বিশেষ ফাল কৰা নাই। অলপ এই লগত ওলাই আহিলোঁ অলপ চলপ শ্বপিং কৰিলোঁ, অলপ চলপ বস্তু ল'লোঁ, সেয়াই অলপ ভালকৈ কিবা এটা খাব মন গ'ল। চ' এটা এগিলাচ ৰেড ৱাইন আৰু মই এটা প্ৰিয়। কিনো কৰিম, জাষ্ট ৱান্টেড টু শ্বেয়াৰ, আজি বাৰ্থডে এনেকৈ চেলিব্ৰেট কৰিছোঁ। আশীৰ্বাদ কৰিব যাতে আৰু ভাল কাম কৰি যাব পাৰোঁ।